প্ৰথম কঁকালৰ বিষ হৈছিলে তাৰপিছত মানে ভৰিলৈ গ'ল ভৰিটো মানে জিন সিৰসিৰাই থাকে খোজ কাঢ়িব নোৱাৰোঁ তাৰপিছত ইয়াত অহাৰ পৰা মই বহুত আৰাম পাই গৈছোঁ ভৰিটো মানে যেতিয়া জিন সিৰসিৰণি কৰি থাকে সেইটো মই আৰাম পাই গৈছোঁ এতিয়া ক'ৰ পৰা আহিছে আপুনি নগাঁৱৰ পৰা আহিছোঁ ইয়াতে বাইদেউ কি অসুবিধা লৈ আহিছিলে সেইটো কওক ভাঙি পেলাই অসুবিধা মানে প্ৰথম কঁকালৰ বিষ হৈছিলে কিমান দিন আগত কিমান দিন মানে ধৰক মোক ইয়ালৈ আহোঁতে মোক 25 দিন হৈছে তাৰপিছত আহোঁতে কঁকালৰ বিষ হৈছিলে কঁকালত মানে ইনজেকশ্যন লোৱাতে ভাল পালোঁ তাৰপিছত মানে ভৰিলৈ গ'ল ভৰিটো মানে জিন সিৰসিৰাই থাকে খোজ কাঢ়িব নোৱাৰোঁ মানে গোটেই এনেকৈ চাপৰি যাওঁ বুঢ়া মানুহৰ নিচিনা হেলকি যাবলগীয়া হয় তাৰপিছত ইয়াত অহাৰ পৰা মই বহুত আৰাম পাই গৈছোঁ কি আৰাম আছে এতিয়া বেমাৰটোতো ক'লে আপুনি আৰামটো কওক আৰামটো মই যিটো মানে মোৰ ভৰি এনেই কঁকালৰ বিষটোতো কমি গ'ল খালি ভৰিটোৰ কাৰণে মোৰ অলপ টেনশ্যন হৈ আছিলে তাৰপিছত ভৰিটো মানে যেতিয়া জিন সিৰসিৰণি কৰি থাকে সেইটো মই আৰাম পাই গৈছোঁ এতিয়া সঁচা সঁচা কৈছোঁ 100তকৈ কিমান বুলি ক'ব পাৰি 95 হ'ব চিয়'ৰ ইয়াত চাব পাৰে L4 L5 ডিস্ক বাল্জ হৈ লিটিল বিট হাৰ্নিয়েট হৈছে চাওক ডিস্কটো অলপমান ডাউন হৈছে হাৰ্নিয়েট হৈ গ'ল অ'কে চ' এতিয়া এই ডিস্কটো অলপমান খোল খালে নাৰ্ভটো ফ্ৰী হ'ল অলপ যি চেপা আছিলে স্পাইনেল কৰ্ড এণ্ড চাইটিক নাৰ্ভ এইবিলাক অলপ ক্লিয়াৰ আউট হৈছে ঢিলা ঢিলা सीधा आठो सीधा सीधा आठो सीधा उठी पेला बहि दियो এতিয়া খোজকাঢ়ি চাওক কেনেকুৱা লাগিছে বহুত আৰাম লাগিছে খোজকাঢ়ি আৰাম লাগিছে পেইন কিলাৰটো খোৱা নাই নাই খোৱা ইনজেকশ্যনো লোৱা নাই লোৱা নাই বহুত ভাল চ' সেইটো আমি ভিডিঅ' মাধ্যমতে দেখালোঁ যে কেনেকৈ বিনা ইনজেকশ্যন বিনা পেইন কিলাৰতে পেচেণ্ট ভাল পাই যায় বিষৰ পৰা বা ঝিনঝিনি নামনেছ ভৰিত বিষটো যোৱা তেনেকুৱা